আপোনাৰ সমুজল কুমাৰ ভাটাৰ্যী আজিৰ যিটো বাংলাদেশ যোৱাকালি যিটো পাকিস্তান আছিল তাৰ পৰা অহা অৱসৰ বিনোদনৰ কাৰণেওতো ৰাতি একেলগে শুই থাকি বাচ্ছাৰ জন্ম সেইদিনে তাৰ অৱস্থা সাংঘাটিক বেয়া হয় সত্যৰঞ্জন হৈছে এটা চাৰ্ভেন বুলি কলে নহব এটা গোলাম অসম বুলি বেলেগে বেয়া নাছিলে অসমতো বংগৰে অংগ আছে নমস্কাৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ নাও ষ্টুডিঅ'ত মই চাহ হালম বিভিন্ন ধৰণৰ ৰাজনৈতিক দল গঠন হৈছে একৈছৰ নিৰ্বাচনৰ প্ৰাকখনত জাতীয় পৰিষদ গঠন হ'ল ৰাইজৰ দল গঠন আৰু তাৰ পূৰ্ব প্ৰাকখনত আৰু দেখা পোৱা গৈছে তাৰপাছতো বিভিন্ন ধৰণৰ ৰাজনৈতিক দল গঠন হৈছে আৰু অতি শেহতীয়াভাৱে অসমত আন এটা ৰাজনৈতিক দল গঠন হৈছে মিয়া পৰিষদৰ উদ্যোগত আৰু মুখ্য আহায়ক হিচাপে দুগৰাকী ব্যক্তি প্ৰাক্তন সভাপতি এম জি হাজৰিকা আৰু আৰু আন এগৰাকী ব্যক্তিৰ উদ্যোগত এই এটা নতুন ৰাজনৈতিক দল গঠন কৰা হৈছে যাৰ নাম দিয়া হৈছে জাতীয় দল অসম এই এটা নতুন ৰাজনৈতিক দল পুনৰ তেখেতৰ মুখ্য আবায়ক এম জি হাজৰিকা আমাৰ মাজত আজি উপস্থিত আছে ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ আজি আপোনালোকে এখন সংবাদমেল সম্বোধন কৰিছিলে আৰু সংবাদমেলত আপোনালোকে যিখন প্ৰেছ বিজ্ঞপ্তি দিছিলে সেই বিজ্ঞপ্তিত আপোনালোকে উল্লেখ কৰিছিলে অসমীয়া জাতি জাতীয় সত্তাৰ শেষ ৰক্ষাৰ বাবে জাতীয় দল অসম হয় কিয় হয় অসমীয়া জাতিৰ কাৰণে এইটো এটা বৰ দুখৰ কাহিনী কাৰণ অসমীয়া জাতিয়ে সদায় ইমতেহান অতিক্ৰম কৰিব লগা হৈছে অসমীয়া জাতিয়ে বাৰে বাৰে অসমীয়া জাতিটোক শেষ কৰাৰ কাৰণে বিভিন্ন ৰকমৰ চক্ৰান্ত চলি আহিছে আপোনাৰসকলে নিশ্চয় জানে যিসকলে ইতিহাসৰ জ্ঞান আছে তেওঁলোকে ভালকৈ জানে যে অসমীয়া জাতিটো চাওলুং চুকাফাই ইয়াত বিভিন্ন ফৈদক একত্ৰিত বা বিভিন্ন ফৈদৰ মাজত আত্মীয়কৰণৰ মাজেদি অসমীয়া সমাজৰ ভেটিটো ৰচনা কৰি থৈ গৈছে পৰৱৰ্তী আমাৰ গুৰুজনা শ্ৰীমন্ত শংকৰদেৱে চকৰি ছটা ফৈদক একত্ৰিত কৰি ইয়াত মহামিলন তীৰ্থ হিচাপে অসমীয়া জাতিৰ ভেটি ৰচনা কৰিছে তাৰপিছত আমাৰ চফিহাদক আজান ফকীৰ মানৱতাৰ জয় কাণৰ মাজেদি গোটেই অসমীয়া জাতিক হিন্দু মুছলমান একাকাৰ কৰি জাতিটো আজি আমি আগবাঢ়িছোঁ আমি কথাই কথাই আমি গৌৰৱ কৰোঁ যে আমি অসমীয়া আমি অসমীয়া জাতি এইটো শংকৰজানৰ দেই ইমান এটা চহকী ইমান এটা ইতিহাস থকাৰ পিছতো জাতিটোক সদায় অপশক্তিয়ে এই জাতিটোক দুৰ্বল কৰিব বিচাৰিছে জাতিটোক সংকটত পেলাইছে একত্ৰিছ চনত মানে অসমীয়া বাহীৰ শতাংশৰ গইনা লৈ অসমীয়া জাতিটোক অসমীয়া ভাষা এই অসমৰ পৰা নিঃশেষ কৰাৰ এটা চক্ৰান্ত চলিছিল সেই সময়ত কামৰূপ মূলীয় জনজাতিৰ মূলীয় আজিৰ এই অসমৰ মুছলিম সমাজ তেওঁলোকে তেতিয়াৰ পৰাই যিহেতুকে কামৰূপ মূল্য যি কামৰূপ মূলৰ পৰাই অসমীয়া জাতি ভাষা সংস্কৃতিৰ উৎপত্তি আৰম্ভ মূল চৰ্চ তাৰে যিহেতুকে তেওঁলোক স্বাভাৱিকতেই তেওঁলোক সদায়েই অঞ্চলৰ মানুহৰ প্ৰতি প্ৰেম আঞ্চলিক জাতীয়তাবাদৰ প্ৰতি প্ৰেম আৰু সেইটো অক্ষুন্ন ৰাখি তেওঁলোকে এই এই অঞ্চলৰ মানুহ বিভিন্ন জাতি জনগোষ্ঠীৰ লগত সু সম্পৰ্কৰে আগবাঢ়ি আহিছে ত আৰু সেই একেই কাৰণত একত্ৰিছ চনত যেতিয়া অসমীয়াবাহী একত্ৰিছ শতাংশ বুলি কৈ অসমীয়া জাতিটোৰ নিষেয় কৰাৰ চক্ৰান্ত চলিছে তেতিয়া তেওঁলোকে এই অসমৰ মুছলিম এই মিয়া সমাজেই স্পষ্ট কৰিছে নৌ আমি অসমীয়া আমাক অসমীয়াৰ লগত হিচাপ কৰা আৰু সেই কৰাৰ কাৰণে একচল্লিছ চন একাৱন্ন চনৰ ন এন আৰ চিৰ নথিত লোকপিয়লৰ নথিত এইটো প্ৰমাণ হৈ পৰিল যে অসমীয়া বাহী অসমীয়া ভাষা সংস্কৃতি অসমৰ গুৰুজনাক সন্মান কৰা আজান ফকীৰক সন্মান কৰা এই মানুহৰ পৰিমাণ বাষষ্ঠি শতাংশলৈ বাঢ়ি গ'ল স্বাভাৱিকতে অসমীয়া জাতি এটা সংখ্যাগুৰু জাতিত পৰিণত হ'ল আৰু সেইমতে দিনবিলাক যাই আছে অসমীয়া জাতি আগবাঢ়ি আছে অসমীয়া জাতিৰ বিভিন্ন অংশ যিবিলাক ক্ষুদ্ৰ ক্ষুদ্ৰ জাতি জনগোষ্ঠী সেইবিলাকেও নিজৰ জাতীয় জীৱনত নিজৰ সামাজিক জীৱনত তেওঁলোকে নিজৰ প্ৰয়োজন নিজৰ বিকাশ ক্ৰমান্বয়ে ঘটাই আগবাঢ়িবলৈ সক্ষম হৈছে কিন্তু ইয়াৰ মাজত ইয়াৰ মাজে মাজে আকৌ এই মুছলমান সমাজটোক কিবা অজ্ঞাত কাৰণত বুলিয়েই ক'ব লাগিব একেবাৰে স্বাধীনতাৰ আগৰ পৰাই অসমীয়া সমাজৰ পৰা আঁতৰাবৰ কাৰণে অসমীয়া সমাজৰ পৰা দূৰত ৰাখিবৰ কাৰণে বিভিন্ন ধৰণে এই সমাজটোৰ প্ৰতি এই মুছলিম সমাজটোৰ প্ৰতি মানে অত্যাচাৰ মানে অন্যায় এইবিলাক কৰিছে যেনে আপোনাৰ ছয়চল্লিছ চনত ছয়চল্লিছ চনৰ পৰাই যিটো আইন পাছ হৈছে পঞ্চাছ চনত ইমিগ্ৰেণ্ট এক্সপালচন এক্ট সেই আইনটোৱে এফেক্ট কৰিছে ছয়চল্লিছ চনত কৰি মুছলমানৰ অত্যাচাৰ কৰিছে পঞ্চাছ চনত পাকিস্তানৰ পৰা অহা ৰিফিউজিক লগাই এই মুছলমানৰ ঘৰ জ্বলাই মুছলমানক বিভিন্ন ৰকমে নিৰ্যাতন কৰিছে যিসময়ত ইয়াৰ থলুৱা মানুহে মুছলমানৰ ঘৰ জ্বলাবলৈ মুছলমানৰ ওপৰত অত্যাচাৰ কৰিবলৈ মুঠেই প্ৰস্তুত নাছিল বৰঞ্চ এই মুছলমানক এই পঞ্চায়ত পঞ্চাছৰ ৰায়েটিঙত ভিত্তিমোহা মুছলিমক ইয়াৰ থলুৱা মানুহে বিভিন্ন ৰকমে আশ্ৰয় দিছিল সহায় কৰিছিল গতিকে দেখা যায় অতীজৰে পৰা ইয়াৰ থলুৱা মানুহ আৰু ইয়াৰে মুছলিম মানুহ ইয়াৰ মূল কাৰণটো হৈছে যে এই মুছলিম মানুহবিলাক ইয়াৰ যিহেতুকে জনজাতি মূল্য গতিকে ইয়াৰ আচলতে এওঁলোকৰ এটা ব্লাডৰে সম্পৰ্ক আছিল তাহানিৰ পৰাই যাৰ কাৰণে তেওঁলোকৰ সদায় এটা সম্প্ৰীতি তেওঁলোকৰ মাজত পৰস্পৰৰ পৰা যদিও আঁতৰাই নিয়ার কাৰণে বিভিন্ন ৰকমৰ নিৰ্যাতন অত্যাচাৰ করা হৈছিল তথাপি দেখা গৈছে পৰৱৰ্তী হয় ডাঙৰীয়া এইখিনিতে এটা কথা আছে যদিও আপুনি মুছলমানসকলক বিভিন্ন সময়ত সমিলমিলৰ কথা কৈছে তাৰ মাজতে কিন্তু আক্ৰমণৰ কথাও দুই এটা উল্লেখ কৰিছে কিন্তু মূল সংঘাতটো ক'ত হৈছিলে মূল সংঘাতটো কিছু পৰিমাণে ইতিহাসৰ পৰা দেখা পোৱা যায় যে মূল সংঘাতটো কিন্তু মুছলমানৰো যিটো দুটা ভাগ দুটা ভাগ বুলি ক'ব লাগিব এক প্ৰকাৰ অসমৰ ৰাজনীতিত সদায় এটা ক্ৰিয়া হৈ আছে এটা শিলঞ্জীয়া মুছলিম বুলি কয় আৰু এটা পমুৱা মুছলিম বা যাক সচৰাচৰ শব্দত যাক সচৰাচৰভাৱে মিয়া বা পূৰ্ববংগীয় মুছলমান বুলি কোৱা হয় সেইসকললৈহে এটা কিন্তু সংঘাত জনজাতীয় লোকসকলেই হওক বা মুছলমান সমাজত হওক সেই সেই দুটা ভাগক লৈহে কিন্তু সংঘাত একেবাৰেই নহয় আচলতে এইবিলাক চব ৰাজনৈতিকভাৱে সৃষ্টি কৰা হৈছে আচলতে এই পূৰ্ববংগীয় বুলি যিটো কথা এই কথাটোৱেই একেবাৰে অৰ্থহূন্য কথা কাৰণ পূৰ্ববংগীয় বুলি কোৱাৰ লগে লগে সিদিনা সিদিনা আপোনাৰ এই আমাৰ এটা চেমিনাৰত প্ৰশান্ত ৰাজগুৰু প্ৰাগ চেনেলৰ চিফ এডিটৰ তেওঁ নিজেই কৈছে যে আমাৰ পূৰ্বপুৰুষটো নদিয়াৰ পৰা আহিছে আপোনাৰ সমুজল কুমাৰ ভাট্ছাৰ্যী তেওঁৰ দেউতাকে কৈছে তেওঁলোকটো ফিফটি চেভেনত আজিৰ যিটো বাংলাদেশ যোৱাকালি যিটো পাকিস্তান আছিল তাৰ পৰা অহা মানে সমুজ্জ্বল কুমাৰ ভটাৰ আচুৰ উপদেষ্টা সমুজ্জল কুমাৰ ঊনৈশশ সাতাৱন্ন চনত তেখেতৰ পিতৃপুৰুষ ভাৰতৰ পৰা নহয় বাহিৰা দেশৰ পৰা ভাৰতৰ পৰা নহয় মানে কি তেতিয়া পাকিস্তান পাকিস্তানৰ পৰা আহিছে কিন্তু কিন্তু মানে অতি দুখৰ আৰু হাস্যকৰী কথাটো হৈছে তেওঁলোকক কিন্তু কোনেও পূৰ্ববংগীয় নকয় অকল মুছলমানকহে পূৰ্ববংগীয় কয় এতিয়া বড়ো মনমোহন সিং ডিষ্ট্ৰিক্টটোৱেই মূলতঃ বড়ো ডিষ্ট্ৰিক্ট আছিল আৰু তাৰে মুছলিমসকলো বড়োমূলীয় কিন্তু আজিও যিসকল বড়ো তাৰ পৰা আহিছে বা আহে তেওঁলোকে কিন্তু কোনেও পূৰ্ববংগীয় নকয় গতিকে পূৰ্ববংগীয় কথাটো পমুৱা কথাটো অবিবাহিক কথাটো আমি ইতিমধ্যেই ৰিচাৰ্চ কৰি আমি প্ৰমাণ কৰিছোঁ এইবিলাক আচলতে চক্ৰান্তমূলকভাৱে এই শব্দবিলাক কি ব্যৱহাৰ কৰা আছিল যদি পমুৱা যদি ব্যৱহাৰ কৰিব নোৱাৰি বা বহিৰা যি আপোনালোকে ক'লে তেনেহ'লে কি শব্দ ব্যৱহাৰ কৰা যাব যিখিনি মানুহ পশ্চিম পাকিস্তান পূব পাকিস্তান বা সেই বৰ্তমানৰ বাংলাদেশ বা তেতিয়াৰ পূব পাকিস্তানৰ পৰা আহিছিলে এতিয়া চাওক আজিৰ বাংলাদেশ যোৱাকালিৰ পূব পাকিস্তান কিন্তু মানুহবিলাকতো স্বাধীনতাৰ আগৰ মানুহবিলাক নহয়েই দেশ বিভাজন হোৱাৰ পিছৰ মানুহ নহয়েই এইবিলাক আৰু স্বাধীনতাৰ আগৰ এইবিলাক একে ৰাষ্ট্ৰ একে ৰাজ্য একে জিলা ৰংপুৰৰ তিনিটা টুকুৰা হৈছে এটা টুকুৰা হৈছে কোচবিহাৰ এটা হৈছে আপোনাৰ চিলেট আৰু এটা হৈছে গোৱালপাৰা এতিয়া গোৱালপাৰাৰ মানুহ সি ইফালৰ পৰা ইফালে আহিছে ৰংপুৰৰ মানুহ এতিয়া পৰৱৰ্তী সময়ত ৰাজনৈতিক কাৰণত টুকুৰা হৈছে দেশ বিভাজন হৈছে কিবা বেলেগ ৰাজ্য হৈছে ৰাষ্ট্ৰ হৈছে তাৰ কাৰণে সেই মানুহবিলাক কেনেকৈ দায়ী হ'ব নিশ্চিতভাৱে মানুহবোৰ দায়ী নহয় যদি নহয় তেতিয়াহ'লে মানুহবিলাকক কিয় মানে ভুল শব্দৰে সম্বোধন কৰে সমস্যাটো ক'ত সমস্যা ঊনৈছশ সাতচল্লিছ চন বা ঊনৈছশ পঞ্চাছ চনৰ আগত অহাখিনিক লৈ নহয় সমস্যা হৈছে ঊনৈছশ এসত্তৰ চনৰ বাংলাদেশ তেনেকুৱাকে মুছলিম মানুহ কিন্তু মুছলিম মানুহ অহাই নাই এই কাৰণেই অহা নাই পঞ্চাশ চনৰ ৰাইটিঙত মুছলিম মানুহ গুচি গৈছে এইবিলাক কোন মানুহ আছিল স্বাধীনতাৰ আগৰ মানুহ এক বাষষ্ঠ সাতষষ্ঠিলৈকে ঊনসত্তৰলৈকে আঁচনি কৰি মুছলমান খেদা হৈছিল তেতিয়াহ'লে ৰাইটিঙত মানুহ গুচি গ'ল আঁচনি কৰি খেদিল তাৰপিছত সত্তৰ এসত্তৰত বাংলাদেশ জন্ম তেতিয়াহ'লে মুছলমান এই সময়ছোৱাটো ইয়াৰ পৰা খেদি দিয়া গুচি যোৱাৰ ধাৰাহে চলি আছিল আহাৰ ধাৰাটো কোনে আনিলে এসত্তৰৰ পিছত মুছলমান অহা নাই অসমলৈ এসত্তৰৰ পিছত কিয় আগতে আহাৰ কি প্ৰয়োজন আছে আৰু তেওঁলোকে হিন্দু মুছলিম বেংগলী লগ লাগি তেওঁলোকে পাকিস্তান ভাঙি বংগো সাগৰত পেলাই তেওঁলোকৰ বাংলা বনাইছে তেওঁলোকৰটো বীজ হয় তেওঁলোকে নিজে উপাৰ্জন কৰিছে তাকে এৰি থৈ তেওঁলোক কিয় আহিব বেলেগৰ তাতে বিভিন্ন সময়ত অসমৰ বিভিন্ন প্ৰান্তত বাংলা দেখিবলৈ ধৰা পৰি থাকে ধৰা পৰি থাকে পাৰি পৰি থাকিবই ক'ৰবাত দুজন চাৰিজন আহিছে ক'ৰবাত গৰু চোৰ ছাগলী চোৰ তিৰি চোৰ ক'ৰবাত তাৰে ক্ৰিমিনেল কৰি পলাই আহিছে সেনেকুৱা কোনোবা ধৰা পৰিছে আৰু এটা কথা তাৰে যদি দহজন বিছজন ধৰা পৰিছে তাৰে যদি দুজন মুছলমান সেই দুজনক বাৰে বিশাৰ হাইলাইট কৰা হয় আৰু যদি বেংগলী হিন্দু আহিছে বেংগলী হিন্দুটো আহিছে এইটোতো চৰকাৰী তথ্য নিশ্চয় আহিছে হিন্দু আহিছে নাই নাই হিন্দু আহিছে মুছলমান আহিছে কিন্তু হিন্দু যে বেছিকৈ আহিছে এইটোতো গভৰ্ণমেণ্টৰ চৰকাৰী তথ্য কাৰণ তাতে দেহ বিভাজনৰ সময়ত তাত বেং হিন্দু মানুহ কিমান পাৰ্চেণ্টেজ আছিল ন শতাংশৰ পৰা এতিয়া কিমান আছে তিনি শতাংশৰ তলত অথচ আজিও তাৰ ছুপ্ৰিম কোৰ্টৰ জাজ পাৰ্লামেণ্টত বহুত সাংসদ গৰ্ণমেণ্টত মন্ত্ৰী ঠিক তেনেদৰে যেনেকৈ তাতে বাংলাদেশত যেনেকৈ হিন্দুৰ সংখ্যা কমিছে অসমত কিন্তু মুছলমানৰ সংখ্যা বাঢ়িছে এসত্তৰ চনৰ পিছত অঁ বাঢ়িছে যিখিনি মানুহক শিক্ষা অৰ্থ সামাজিক সকলো দিশত ভোট বেংক কৰি যেতিয়া আঁতৰাই ৰখা হৈছে সমস্ত দিশৰ পৰা যেতিয়া তেওঁলোকক বঞ্চিত কৰা হৈছে তেওঁলোকে যেতিয়া কোনো প্ৰগতিৰ মুখ দেখা নাই বিকাশৰ ৰাস্তা পোৱা নাই শিক্ষা দীক্ষাৰে তেওঁলোকে তেওঁলোকৰ ভূত ভৱিষ্যতটো কেনেকৈ ভাল কিয় ল'ৰা ছোৱালী বেছিকৈ হ'লে তেওঁলোকৰ যন্ত্ৰণা হ'ব ইত্যাদি কথা বুজাৰ অৱকাশেই দিয়া নাই সেইবিলাকৰ কি হ'ব আৰু অৱসৰ বিনোদনৰ কাৰণেওতো ৰাতি একেলগে মানে শুই থাকি বাচ্ছাৰ জন্ম আৰু এইটোতো পৃথিৱীত সকলোৱে জানে অনুন্নত অশিক্ষিত দৰিদ্ৰ মানুহৰ জন্মৰ হাৰ বেছি মুছলমানৰ যেনেদৰে জনসংখ্যা বৃদ্ধি পাইছে বিভিন্নজনে বিভিন্নজনে কিন্তু অভিযোগ উত্থাপন কৰে এয়া এটা পূৰ্ব পৰিকল্পিত পৰিকল্পনাৰ ভিত্তিত আগবাঢ়ি আছে বুলি এয়া বি বিভিন্নজনৰ অভিযোগ হয় আমাৰ নহয় এই অভিযোগবিলাক সুপৰিকল্পিত যি মানুহে চৌব্বিছ ঘণ্টা নিজৰ জীৱন জীৱিকা বজাব বচাই ৰাখিবৰ কাৰণে কাম বিচাৰি ফুৰে ড্ৰেইন চাফা কৰি ফুৰে বোকাত লুটুৰি পুতুৰি খাই খেতিৰ কৰে কৰি ফুৰে সেই মানুহ ইমান এক্সপাৰ্ট হৈ গৈছে কেতিয়াৰ পৰা কোন কোন বিশেষজ্ঞই এই কথাবিলাক কৈ আছে যি যাৰ কোনো প্ৰটেষ্ট হোৱা নাই যিসকলে এই কথাবিলাক কৈ আছে যিবিলাক মানুহৰ এটা পু মানে পূৰ্বৰ পৰিকল্পিত অসম আগ্ৰাসন কৰিবৰ কাৰণে কিবা অসমীয়া জাতি শ্বেচ কৰাৰ কাৰণে এই ধৰণৰ যে অদ্ভুত কথা খাপ খোৱাকৈ কথাবিলাক ক'লে ভাল বিজ্ঞসকলে যেতিয়া অনভিজ্ঞ কথা কয় হাঁহি উঠে কিন্তু এই মানুহবিলাকৰ এই মানুহখিনিৰ চৰম দুৰ্ভাগ্য যে এই মানুহখিনিৰ পৰা এতিয়ালৈকে মাউথ জন্ম নহ'ল হ'ল শিক্ষিত মানুহ হ'ল লিডাৰ সেইবিলাকে এই মানুহৰ ভোট লুটিলে ভোট বেংক বনাই এওঁলোকৰ ভোট আনিলে ভয় দেখাই এওঁলোকৰ ভোট আনিলে ৰাজভূষ খালে কিন্তু এই মানুহখিনিৰ এটা কথাও নিশিকালে এই মানুহখিনিৰ হৈ কোনো দিন ক'তো এটা কথাও নক'লে এই মানুহখিনিকেও একো নিশিকালে খালী শিকালে হিন্দুৰ দেশত থাকোঁ আমি মামাৰ দেশত থাকোঁ ইত্যাদি ধৰণে আই এম ডি টি নাথাকিব আমাক ভোট নিদিলে এই ধৰণৰ বোমেৰাবাং কথাৰে এই সমাজখনক বিধ্বস্ত কৰি এটা কথাই স্পষ্ট আজি এই সমাজটো সৰ্ব দিশৰ পৰা অতি পিছপৰা হৈ থকাৰ কাৰণেই আজি আৰু এটা ভয় হৈছে সেইটো হৈছে কি এইটো এই মানুহখিনি যেতিয়া ভোট বেংকত থাকে গতিকে ভিট বেংকৰ কোনো নিজস্ব ডিচিশ্যন নাথাকে ডিচিশ্যন লোৱাৰ ক্ষমতা নাথাকে যাৰ কাৰণে কি হয় সদায় নিগেটিভ ফৰ্ছে তাৰমানে আপোনালোকে সেইকাৰণে ৰাজনৈতিক দল গঠন কৰিছে নাই নাই সেইকাৰণ নহয় আৰু বহুত কাৰণ আছে যে এই যি মূল উদ্দেশ্য সেইটো মূল উদ্দেশ্যটোতো এইটো এটা ডাঙৰ উদ্দেশ্য কাৰণ এই মানুহখিনিক এই যে অন্ধকাৰ কোপৰ পৰা উলিয়াই আনিবই লাগিব অসমীয়া জাতি সত্তাৰ লগত ইহঁতক এক একীভূত কৰিবই লাগিব আৰু অসমৰ আমি তিনি কোটি মানুহৰ প্ৰত্যেকৰ লগত ইহঁতৰ পৰিচয় হ'ব লাগিব ইহঁত চবৰে লগত এটা ভাতৃত্ব এটা বুজা পৰাৰে আপোনালোকৰ যিটো সংগঠন আছিলে পূৰ্বৰ আপোনাৰ য'ৰ সভাপতি আছিলে মিয়া পৰিষদৰ সভাপতি আছিলে ঊনৈশশ চৌৰান্নব্বৈ চনত সেই সংগঠন জন্ম হৈছিলে পোন্ধৰটা সংগঠন লগ লাগি আজি ৰাজনৈতিক দলটো গঠন কৰি উনৈশ চৌৰান্নবৈ চনৰ পৰা প্ৰায় আপোনালোকৰ বিশ বছৰ পঁচিশ বছৰ আপোনালোকে ত্ৰিশ বছৰ কাম কৰি এই মানুহখিনিৰ যিখিনি সমস্যা সেই সমস্যা খিনি বা যিখিনি অশিক্ষিত কথা আজি আপোনালোকে এতিয়া ৰাজনৈতিক দল গঠন কৰিলে সেই সমস্যাখিনি সমাধান হ'ব নেকি আপোনালোকে পঁচিছ বছৰ বা ত্ৰিশ বছৰ সেই সমস্যাখিনি সমাধান কৰিব বহুতখিনি কৰিছোঁ চিন্তাৰ পৰিৱৰ্তন ঘটাইছোঁ কাৰণ কোনো উন্নতি কৰাৰ আগতে যদি সেই যি মানুহৰ আপুনি উন্নতি কৰাব সেই মানুহখিনিৰ যদি চিন্তাৰ পৰিৱৰ্তন ঘটাব নোৱাৰে তেতিয়াহ'লে আপুনি তেওঁক যি স্কীমেই দিব যি লাইনতেই আহ্বান দিব তেওঁলোকে প্ৰপাৰ্লি বুজিও নাপাব এইটো এটা ডাঙৰ লাখকীয়া প্ৰশ্ন আপোনাৰ এই প্ৰশ্নটোৰ পাৰ্থক্যভাৱে মই আপোনাৰ এই প্ৰশ্নটোক কেতিয়াও অস্বীকাৰ নকৰোঁ কাৰণ বিগত সময়ত এইবিলাকেই প্ৰমাণ হৈ আহিছে কিন্তু আমাৰ হৈছে কি যে আমি আজি ত্ৰিছ বছৰে এই সমাজটোক অসমৰ সমাজ জীৱনত আনি চামিল কৰি এটা এটা স্তৰত এটা লেভেলত আনিবৰ কাৰণে যিহেতুকে কাম কৰিছোঁ আৰু আমি বহুখিনি সক্ষম হৈছোঁ এতিয়া আমি অনুভৱ কৰিছোঁ আমি আশা কৰিছিলোঁ যে ৰাজনৈতিকভাৱে যিখিনি কাম সেইখিনি কাম কংগ্ৰেছৰ দ্বাৰাই হ'ব ইউ এম এফৰ দ্বাৰা হ'ব ইউ ডি এফৰ দ্বাৰা হ'ব আমি আৰু ৰাজনীতিলৈ যোৱাৰ কথা নাই আৰু এইটো সম্ভৱো নহয় যে এটা সমষ্টি এটা সংগঠনে চব কথা চিন্তা কৰা আমি অৰাজনৈতিকভাৱে জাতীয় জীৱনত যিখিনি কৰিব লগা আমি কৰিছোঁ কৰাৰ কাৰণে আৰু আছে সেইখিনি কৰাৰ কাৰণে দল সেই জাতীয় সংগঠন এতিয়া মানে শেষ হৈ যোৱা নাই এতিয়াও চলি থাকিব কিন্তু আমি এই দীৰ্ঘ অভিজ্ঞতাত এইটো বুজিছোঁ যে অৰাজনৈতিকভাৱে কৰি নহ'ব এইকাৰণেই ৰাজনৈতিকভাৱে সেই প্ৰয়োজনবিলাক পূৰণ কৰাৰ কাৰণে যিহেতুকে ৰাজনৈতিক নেতা বা দল সেইবিলাকৰ কোনো সদিচ্ছা দেখা নগ'ল ইমান দিনেই মাত্ৰ চৰম প্ৰতাৰণা ফাঁকিয়েই দেখা গ'ল গতিকে আমি এতিয়া বাধ্য হ'লোঁ আৰু এতিয়া এইকাৰণেই বাধ্য হৈছোঁ এই সময়ত যে এতিয়া এটা ৰাজনৈতিক পথ পৰিৱৰ্তন হৈছে অসমৰ মানুহে উপলব্ধি কৰিছে যে এইবিলাক চব ফাঁকি গতিকে আমাৰ আঞ্চলিক জাতীয়তাবাদৰ আধাৰত আমি খাৰা হ'ব লাগে আমাৰ আঞ্চলিক জাতীয়তাবাদৰ কাৰণেতো বিভিন্ন দলৰ দল গঠন হৈছে আচুৰ নেতৃত্ব জাতীয় পৰিষদ হৈছে কৃষক মুক্তি আৰু শত্ৰু সংগঠন নেতৃত্বত ৰাইজৰ দল হৈছে এই দলৰ সৈতে আমাৰ চামিল নহয় সুকীয়াকৈ দল গঠন কৰিছে নৌ আমি চামিলো নোহোৱাৰ প্ৰশ্নই নুঠে আমি তেওঁলোকৰ লগত বহুত আলোচনা বিলোচনা হৈছে তেওঁলোকৰ মুখ্য উপদেষ্টা শীৰ্ষ নেতৃবৃন্দৰ লগত মই আৰু নাম ধৰি নকওঁ দুইটা জাই জাতীয় দা অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল দুয়োটাৰ লগতে আলোচনা হৈছে আৰু আলোচনাৰ দ্বাৰা এইটো কথা আমি উদঘাটন কৰিবলৈ সক্ষম হৈছোঁ যে দীৰ্ঘদিনে কংগ্ৰেছে এই সমাজটোক ভোট বেংক বেংক বনাই সন্দেহযুক্ত নাগৰিক বনাই ৰখাৰ পৰিপ্ৰেক্ষিতত আজি এই দলবিলাকে এই মানুহখিনিক স্বাভিমানেৰে সৈতে নেতৃত্বত লৈ আগবঢ়াৰ কাৰণে যিটো সাহস মানে ইচ্ছা সেইটো তেওঁলোকে কাক লৈ মূল উদ্দেশ্য কোনখিনি মানুহ নহয় যিখিনি বঞ্চিত মানুহ উপেক্ষিত খিলঞ্জীয়া মানুহ আমি এতিয়া ছেভেনটি ওৱান বা সেই সেইবোৰ কথা লৈ আমি ব্যস্ত নহয় আমি ব্যস্ত যে স্বাধীনতাৰ আগৰ এই জনজাতিমূলীয় মুছলিম কওক আৰু আপোনাৰ অন্যান্য জাতি জনগোষ্ঠী কওক আদিবাসী কওক চাহ জনজাতি কওক এইবিলাক মানুহ আৰু এই যে বি টি এ ডি কাৰ্বি আলঙৰ যিটো টেৰিটৰিয়েল ডিষ্ট্ৰিক্ট কাউন্সিল এইবিলাকৰ বাহিৰত যিবিলাক জনজাতি মানুহ আছে এতিয়া বড়োসকলে শেহতীয়াকে তেওঁলোকেও আন্দোলন কৰি এতিয়া মানে ছেটেলাইট অট'নমীৰ ডিমাণ্ড কৰিব সেই ডিমাণ্ডটো আহিম আপোনালোকেও এই গোটেই মানুহবিলাকৰ উদ্যোগত এটা কথা বা স্বায়ত্তশাসিত পৰিষদৰ কথা কৈছিলে আপোনালোকে আমিও কৈছোঁ যে মিয়াসকলৰ বাবে স্বায়ত্বাসিত পৰিষদ দিব লাগে কিন্তু আমাৰ এইটো কথাটো হৈছে কি আমি মিয়া পৰিষদ কৰোঁতেই যিহেতুকে আমি অসমৰ এই মুছলিমক আমি সদস্য মান্যবোৰ সদস্য আৰু বাকীসকলক উপদেষ্টা হিচাপে লৈ আমি এটা এই সমাজত সমন্বয় সম্প্ৰীতিৰ যিটো শক্তিশালী ব্ৰীজ সেইটো আমি আজি ত্ৰিছ বছৰেই গঢ়ি আছোঁ এই এই কথাখিনিত মোৰ এটা সুধিবলগীয়া প্ৰশ্ন আছে আপোনালোকে কাৰণ সমন্বয় আৰু সম্প্ৰীতিৰ কথা ক'লে আপোনালোকে সমন্বয় সম্প্ৰীতিৰ কথা কৈছে নিশ্চিতভাৱে ভাল কথা কিন্তু তাৰ মাজতে আপোনালোকে কৰিলে মিয়া পৰিষদ যদি আপোনালোকে সমন্বয় সম্প্ৰীতিৰ কথাই ভাবিছিলে অসমীয়া পৰিষদ কিয় নকৰিলে বা অসমীয়া শব্দটো কিয় ব্যৱহাৰ নকৰিলে আপোনালোকে আমাৰ আমাৰ সংগঠনত দুটা কথা আহিছে এটা হৈছে অসম মিয়া অসমীয়া পৰিষদ দুইটা শব্দই আছে মিয়াটো মাত্ৰ জনগোষ্ঠীয় পৰিচয় আৰু অসমীয়াটো জাতীয় পৰিচয় আমি সেইটোৰ স্পষ্ট ৰাখিয়েই আগবাঢ়িছোঁ আমি আমাৰ এই যে এটা মোক দুটা কথা আমি এইটো কোনোদিন কৰা নাই এতিয়াও কোনো কৰা নাই আৰু আগলৈও নকৰোঁ ছেটেলাইট কাউন্সিল বা যিখন কাউঞ্চিলৰ কথা কৈছে কিয় লাগে আপোনালোকক ছেটেলাইট কাউন্সিলটো এইকাৰণে লাগে চাওক অনুন্নত মানুহবিলাকৰ উন্নয়নৰ কাৰণে সংবিধানৰ এইবিলাক ব্যৱস্থা আছে সেইকাৰণে আমি সম্প্ৰদায় পৰিসীমিত উপগ্ৰহীয় স্বায়ত্তসনৰ কথা বিচাৰিছোঁ এইকাৰণে বিচাৰিছোঁ যে আমি টেৰিটৰিয়েল স্বায়ত্তসনটো আমি লাইক নকৰোঁ পচন্দ নকৰোঁ কাৰণ টেৰিটৰিয়েল স্বায়ত্তাসনটো আজি হ'লে কালিলৈ আকৌ সেইটো পৃথক ৰাজ্যৰ দাবী উঠিব পাৰে স্ক'প থাকি যায় কিন্তু যদি সম্প্ৰদায় পৰিসীমিত হয় ছেটেলাইট হয় তেতিয়াহ'লে সম্প্ৰদায়টোৰ উন্নয়ন হ'ব তেওঁলোকে তেওঁলোকৰ যি প্ৰয়োজন সেইখিনি পাব কিন্তু অসমখন সুৰক্ষিত থাকিব দৰ্শকসকল আমি কথা পাতি আছোঁ জাতীয় দল অসমৰ মুখ্য সহায়ক এম জি হাজৰিকা ডাঙৰে সৈতে এই মুহূৰ্তত কিছু সময়ৰ বাবে সন্দেহ সময় বাণিজ্যিক বিৰতি লৈছোঁ আমি আৰু বহু কথা পাতিম তেতিয়াহ'লে এইচ এন এছ গোড প্ৰাইভেট লিমিটেড আমি সদায় আছো আপোনালোকৰ কাষত আমি ক্ৰয় কৰিম আপোনালোকৰ দল গঠন হৈছে আপোনালোকে আজি প্ৰেছ বিজ্ঞপ্তিখনত উল্লেখ কৰিছে যে এই ৰাজনৈতিক দলসমূহে অসমত এটা সকলোকে আগুৱাই নিয়াৰ ক্ষেত্ৰত পৰিৱেশ গঢ়ি তুলিব পৰা নাই এটা বিস্ফোৰক অভিযোগ নহয় এইটো বাস্তৱ এই যে পৰিৱেশ গঢ়ি তুলিব পৰা নাই ইয়াৰ কাৰণে দায়ী আকৌ এই দল দুটা নহয় কথা এটা ক'লেই কোনোবাই কথাটো চিধা চিধি বুজিলে নহ'ব কথাটোৰ পটভূমিত যাব লাগিব দল দুটা আজি অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল দুটা দল একেবাৰে সৌ সিদিনা জন্ম হৈছে কিন্তু জন্ম হৈ যিটো পটভূমিত তেওঁলোকে গোটেই লগ লগাবৰ প্ৰয়োজন সেইখিনি কৰিবলৈ যাওঁতে তেওঁ পৰিৱেশ পোৱা নাই কাৰণ এই পৰিৱেশটো বিনষ্ট কৰি থৈছে ধ্বংস কৰি থৈছে দীৰ্ঘদিনে মানে কংগ্ৰেছে কংগ্ৰেছ চৰকাৰে আৰু তাত ইন্ধন যোগাইছে ইউ ডি এফ কয় আদি কৰি এইবিলাক ৰাজনীতিয়ে আৰু শেহতীয়াকেতো এতিয়া একেবাৰে বিজেপিয়েটো গোটেইটো একেবাৰে ধ্বংস বুলি কয় অঁ অদ্ভুত কথা পিটি পিটি বয় এনেকুৱাই কিন্তু সত্যৰঞ্জনে যে লাজ নাই সি যে য'তে ত'তে পশুকে দেখাই আছে য'তে ত'তে তাকতো সিদিনা আপোনাৰ লংকাত হোজাই হুজাই কি কয় মুছলিম ল'ৰাবিলাকে যেনেকৈ আক্ৰমণ কৰিব আহিছিল আকৌ মুছলিম ল'ৰাই যদি তাত নবচায় সেইদিনেই তাৰ অৱস্থাটো সাংঘাতিক বেয়া হয় এতিয়া কথা হৈছে সত্যৰঞজনক বিভিন্নজনে বিভিন্ন বেয়া শব্দৰে সম্বোধন কৰিছে মই ইমান বেয়া শব্দৰে সম্বোধন নকৰোঁ কিন্তু এটা কথা স্পষ্ট সত্যৰঞ্জন হৈছে এটা পেইথ এইটো পেইড চাৰ্ভেন বুলি ক'লে নহ'ব এটা গোলাম হয় এটা গোলাম কাৰ চৰকাৰৰ তুমি যোৱা মানুহক সমাজত যাই বিভ্ৰান্ত কথা কোৱা যেনে তেনে তাতে ক'ৰবাত কাজিয়াটো লগোৱা কিন্তু বেচেৰা কৈ আছে কৈ আছে দৌৰ খাই আছে মাৰ খাই আছে কিন্তু সংজ্ঞাটো লগাব পৰা নাই নহ'লেনো মছজিদৰ পৰা মানুহে ওলাইছে মানে কি শুক্ৰবাৰ ইয়াৰ নমাজ পঢ়ি তাতে ভিডিঅ' কৰিছে তাৰ কাৰণে মানুহ চেণ্টিমেণ্টেল হৈ মানে তাক খেদি গৈছে তাতেও মুছলিম মানুহে তাক প্ৰটেকশ্যন দি বচাই যেনে তেনে গাড়ীত তুলি আঁতৰাই পঠাইছে গতিকে এই কথাবিলাক অসমৰ মানুহে বুজি পাইছে যি এটা যে জানি শুনি গণ্ডগোল লগাবলৈ ঘূৰি ঘূৰিছে গতিকে তাক প্ৰতিহত কৰিব কৰিবই খাটাং কৰিব একো কৰিবলৈ নিদিয়ে কিন্তু সি বিচৰা ধৰণে সংঘাতো কৰিবলৈ নিদিয়ে গতিকে চৰকাৰৰ এইটো পেইড ছাৰ্ভেণ্ট চৰকাৰী মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আপোনালোকক মোগল বুলি কয় বিশেষকৈ অদ্ভুত কথা আৰু চব্জি খাব নালাগে বুলি বিভিন্ন সময়ত কৈছে ভোট নালাগে বুলি কৈছে এতিয়া চব্জি খাব লগা নালাগা সেইবিলাক কথাৰ মই দায়িত্ব নলওঁ কাৰণ আজিকালি বিজ্ঞানৰ যুগৰ নামত আপোনাৰ কীট পতংগ মাৰিবলৈ যায় যিবিলাক মেডিচিন ৰাসায়নিক ঔষধ ব্যৱহাৰ হয় তাৰ দ্বাৰা ক'ৰবাত যদি এইটো মাত্ৰা নাজানাকে আৰু সেইটোৰ কাৰণে আকৌ মই হিমন্ত বিশ্ব শৰ্মাকে মানে দায়ী কৰিম কাৰণ সেইটো গভৰ্ণমেণ্টৰ এগ্ৰিকালচাৰ বিভাগৰ এক্সপাৰ্ট অফিচাৰ আছে মানে গ্ৰামসেৱক আছে তেওঁলোকৰ দায়িত্ব আছিল যে কৃষকক ট্ৰেইনিং দি সেই ৰেচিঅ'টো ক'ত কি কেনেকৈ ব্যৱহাৰ কৰিব লাগে সেইটো কৰি দিবলৈ কিন্তু সেই কামটো তেওঁলোকে কৰি দিয়া নাই গতিকে সেইটোৰ কাৰণে সেই মানে ঔষধ পাতি ৰাসায়নিক মানে মেডিচিন ব্যৱহাৰত কিবা গণ্ডগোল হ'লে তাৰ কাৰণে কিন্তু বিসক্ৰিয়া হ'ব সেইটোত মই দায়িত্ব তাতছে বেছি নলওঁ কিন্তু দায়ী কিন্তু চৰকাৰ আৰু ইটো কথাৰ যিটো এইটো কথা যিটো ক'লে আপুনি যে সত্যৰঞ্জনৰ কথা বা চৰকাৰেই এইটো বিচাৰি আছে চৰকাৰ লগাই দিছে হিমন্ত বিশ্ব শৰ্মাই তেওঁৱেই গোটেই কাৰোবাৰবিলাক কৰি আছে তেওঁৱেই মোগলৰ কথা কয় তেওঁ আকৌ মিয়া বেয়া সংখ্যালঘু ভাল সংখ্যালঘুৰ মাজত বি বিগত দিনৰ চৰকাৰৰ তথ্যমতে পঁচপন্ন লাখ বাংলাদেশী আছে সেইটো ভাল সেইটোতো ভাল হ'বই তেওঁৰ যিেতুকে আইন কৰি বাংলাদেশৰ পৰা অবৈধ হিন্দু বাংলাদেশী আনি ইয়াতে অসমীয়া যদি বচাব বিচাৰে গতিকে ইয়াতে যদি সংখ্যালঘু য'ত বাংলাদেশী আছে সেই সমষ্টি দখল কৰিলে আমি দখল কৰা নাই এইবিলাক মানুহ আমাৰ আমি পমুৱাটোতো এটা মানে একেবাৰে ভিত্তিহীন কথা কাৰণ এইবিলাক পমুৱা শব্দৰ অৰ্থ কি পমুৱা শব্দৰ অৰ্থ আপুনি যদি একে দেশৰ এই মূল এক জেগাৰ পৰা তাতোত আপুনি থাকে আৰু এক জেগাত যদি যায় আপুনি কিবা কৰে তেতিয়া আপুনি সেই নতুন জেগাটোৰ পাম পমুৱা কিন্তু এই মানুহবিলাকৰটো কোনো দুটা ঠিকনা নাই গতিকে এইবিলাক হৈছে কি আচলতে দুৰ্বলক হবলে চক্ৰান্ত কৰি ইহঁতক এটা বিভিন্ন অবিধা লগাই ইহঁতক এক ধৰণৰ মানসিক শোষণ মানসিক টৰ্চাৰ এইবিলাক কথা হৈছে সিটোৰ বাহিৰে অন্য একো নহয় পমুৱা অবিবাহী মানে পূৰ্ব মানে বংগমূলীয় এইবিলাক কথা হৈছে মেণ্টেল টৰ্চাৰ স্বাভিমান আৰু অধিকাৰৰ প্ৰসংগ আপোনালোকে প্ৰেছ বিজ্ঞপ্তিত উল্লেখ কৰিছে কিন্তু আপোনালোকৰ ফালৰ পৰাই যি বিভিন্ন জাতীয় সংগঠনে অভিযোগ উত্থাপন কৰে অসমীয়া যি সত্তা সেই সত্তাত কিন্তু আটাইতকৈ বেছি সমস্যাৰ সৃষ্টি কৰা বুলি কয় অভিযোগ হয় আটাইতকৈ বেছি স্বাভিমান বা যি সত্তা সেই সত্তাত আঘাত কৰা বুলি কয় এইসকল লোকে আপোনালোকে যাক লৈ ৰাজনীতি কৰিব বিচাৰিছে গতিকে সেইসকল লোকক ৰাজনীতি কৰিলে কেনেদৰে অসমখন সুৰক্ষিত হ'ব কণ্ট্ৰাডিক্টৰি নহয় কণ্ট্ৰাডিক্টৰি যিটো আপুনি কথা কৈছে এইটো কণ্ট্ৰাডিক্টৰি তেতিয়ালৈকে হৈ থাকিব যেতিয়ালৈকে এই মানুহখিনিক শিক্ষাই দীক্ষাই আগবঢ়াই অনা নহ'ব যেতিয়ালৈকে এওঁলোকক ভোট বেংকৰ পৰা মুক্তি মুক্ত কৰা নাযাব যেতিয়ালৈকে এওঁলোকক অসমৰ মূল সমাজ জীৱনৰ লগত চামিল কৰা নহ'ব তেতিয়ালৈকে এইবিলাক স্ববিৰোধী কণ্ট্ৰাডিক্টৰী অৱস্থাবিলাক থাকিব এইবিলাক আমি ৰিচাৰ্ছ কৰি ওলাইছোঁ যাৰ কাৰণে আমি আজি ৰাজনৈতিকভাৱে এই মানুহখিনিক সু সংগঠিতভাৱে অসমীয়া সমাজ জীৱনত একীভূত কৰি তেওঁলোকক আমি সেই অৱস্থাটো দিব বিচাৰিছোঁ যাৰ পিছত তেওঁলোকৰ কোনো এই চলপাল্টাই জাতীয় নিগেটিভ ফৰ্চ বা আৰু যিবিলাক আছে সেইবিলাকে যাতে তেওঁলোকক এক ইঞ্চিউ ইফালৰ পৰা সিফালে দিব নোৱাৰে সেই অৱস্থাটো আমি আনিব বিচাৰিছোঁ কাৰণ এইকাৰণে আনিব বিচাৰিছোঁ আমি আমাৰ এটাই ফাইনেল পৰিচয় সেইটো হৈছে আমি অসমীয়া জাতি সত্তাৰ অংশ আমাৰ অসমীয়া জাতি আমাৰ শেষ ঠিকনা শেষ পৰিচয় ইয়াত বেমেজালি কৰাৰ কাৰণে ইয়াৰ এই অসমীয়া জাতি সত্তাৰ পৰা আঁতৰাবৰ কাৰণে ইমান দিনে ৰাজনীতি চলিছে এতিয়াও বিজেপিয়ে চলাই আছে গতিকে যিসকলে এইটো বাটত এই মানুহখিনি অহাত সহায় নকৰে তেওঁলোকে এই মানুহখিনিক লৈ কোনো ধৰণৰ মন্তব্য কৰাৰ অধিকাৰ নাই অন্তিমটো প্ৰশ্ন কৰিব বিচাৰিছোঁ যিহেতু সময় চুটি চাপি আহিছে কিছুদিন পূৰ্বে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ অসমৰ এটা অন্যতম সমস্যা ইলেকশ্যনৰ সময়ত এই সমস্যাটো সদায় ললিব বিচাৰে ছয় জনগোষ্ঠীৰ লগতে কিন্তু আপোনালোকে দুদিনমান পূৰ্বে এটা দাবী জনাইছিল যে ছয় জনগোষ্ঠীৰ লগতে মিয়াসকলকো জনজাতি দিব লাগে মিয়াসকল কেনেদৰে জনজাতি একজেক্টলি আজি ছয় জনগোষ্ঠীৰ ভিতৰত বিশেষকৈ নামনি অসমত কোচ ৰাজবংশী এতিয়া নামনি অসমৰ যিখিনি মুছলিম মানুহ আছে গোটেইখিনি মানুহ কোঁচ ৰাজবংশী মূল্য বাংলাদেশী মূল্য সেইখিনি ন বাংলাদেশটো নামেই নাই বাংলাদেশ যোৱাকালি মোৰ বয়স আজি ছিক্সটি থ্ৰী বাংলাদেশৰ বয়স কিমান এই বাংলাদেশডালে মোৰ আগত কথা বাংলাদেশ নাই পূৰ্ব বংগ আছিলে সেই সময়ত নাই নাই পূৰ্ব বংগ গোটেই অসম শদিয়ালৈকে পূৰ্ব বংগ অসম বুলি বেলেগকে নাছিলে অসমতো বংগৰে অংগ অসম বংগৰ অংগ নাছিলে

অসম বংগ কৰিছিল পূৰ্বংগ চিলেট আছিলে অসম খান ঊনৈছশ পাঁচ চনৰ পৰা এঘাৰ চনলৈকে অসম বংগ আছিল তাৰ নাম নামেই অসম বংগ আছিল ব্ৰিটিছে কৰিছিল আপুনি যিটো কৈ আছে সেইটোতো আমি মানুহবিলাকৰ ইচ্ছাৰ কথা কৈছে মানুহবিলাকেতো সেইটো কেতিয়াও বিচৰা নাই যাৰ বিৰোধ কৰিছিল যাৰ কাৰণে ৰাখিব নোৱাৰিলে ব্ৰিটিছে কৰাৰ বিষয়ে বিচাৰিব নেকি নাই কিয় বিচাৰিম আমি কিয় বিচাৰিম আমি পাকিস্তানলৈ যাব নিদিলোঁ আমি আমাৰ পূৰ্বপুৰুষে পশ্চিমবংগই চামিল কৰিব বিচাৰিলে আমি নিদিলোঁ আমি কিয় ব্ৰিটি ব্ৰিটিছতো বিচাৰিলোঁ যিহেতু আপোনালোকে আচ্ছা যিহেতুকে মানুহবিলাক একেই মূল্য শুনক আজি জনজাতি মানুহৰ মাজত খ্ৰীষ্টান ধৰ্মৰ মানুহ আছে জনজাতি আজি জনজাতিৰ মাজত বুদ্ধিষ্ট মানুহ আছে তেওঁ জনজাতি এই মানুহবিলাক যিহেতুকে মূলত এই কোচ ৰাজবংশী বড়ো ৰাভা মূল্য আৰু আজি আৰ্থ সামাজিক যিটো স্তৰ এই বড়ো ৰাভাসকলে যিধৰণে সংগ্ৰাম কৰি গণতান্ত্ৰিক আন্দোলন কৰি সমাজটোক আপগ্ৰেডেড কৰিবলৈ সক্ষম হৈছে যদি নহ'লহেঁতেন তেওঁলোকৰো যিটো অৱস্থা আছিল আজিৰ পৰা পঞ্চাছ বছৰ আগত এই মানুহখিনিৰো সামাজিক স্তৰ অৱস্থা তেনেকুৱা বা তাৎচ বিধস্থ গতিকে বড়োসকলৰ দৰে আন্দোলন কৰি আপোনালোকক একেই ব্লাড একেই ব্লাড এতিয়া ইছলাম হ'ল বুলি তেওঁলোকে তেওঁলোকক কিয় বঞ্চিত কৰা হ'ল কৰা হ'ব নালাগিছিল এতিয়া তেওঁলোকক সেই জনজাতিৰ যিটো অৰিজিনেল তেওঁলোকৰ মানে অৱস্থা ব্লাড সেইটো মানি ল'ব লাগে আৰু সেইমতেই মানুহখিনিক উন্নত কৰাৰ কাৰণে তেওঁলোককো সেই সুবিধাবিলাক দিব লাগে মানে এছ টি লাগে এছ টি হয় এছ টি দিব লাগে মানে স্বাস্থ্যসন্ন দিব লাগে এইবিলাক দাবী আমি কৰি আহিছোঁ মিয়া জনগোষ্ঠীৰ লগতে মিয়াসকলকো এছ টি লাগে নহয় নহয় এইটো মিয়া পৰিষদৰ দাবী আমি এইবিলাক কৰি আহিছোঁ এতিয়াৰ কাৰণে খুজিছোঁ কাৰণ আপুনি দুদিনমান আগলৈকে মিয়া পৰিষদৰ সভাপতি আছে নাই কিন্তু এতিয়া আকৌ সেই কথাটো এই জাতীয় দল অসমে সেইধৰণেই ল'ব না আৰু বেলেগ ধৰণে ল'ব না আৰু কিবা নতুন কৌশল উদ্ভাৱন কৰিব সেই কথাটো কিন্তু মই আজি ক'ব নোৱাৰিম সেইটো মই ক'ব পাৰিম আঠাইছ তাৰিখে

এইটোতো তেওঁলোকৰ আমি যিসকলে কৈ আছোঁ তেওঁলোকত যে আজি সেই সেই জনগোষ্ঠীটোৰ কাৰণে এইটো চৰম ট্ৰেজেডি কাৰণ তেওঁলোক বেছি বেছি ক্ষতিগ্ৰস্ত হৈ আছে আমি দূৰৰ পৰা কৈ আছোঁ যে এইটো হৈছে সংখ্যা বাঢ়িছে আগ্ৰাহন হৈছে এইটোতো আমিতো এটা নিৰাপদ দূৰৰ পৰা কৈছোঁ কিন্তু সেই জাতিৰ মানুহখিনি সেই জনগোষ্ঠীৰ মানুহখিনি ইমান ক্ষতিগ্ৰস্ত হৈ আছে তেওঁলোকৰ জনসংখ্যা বৃদ্ধি হোৱাৰ কাৰণে তেওঁলোকৰ এই অৱস্থাটো থকাৰ কাৰণে অৰ্থনৈতিক শৈক্ষিক সকলো দিশৰ পৰা তেওঁলোক একেবাৰে সাংঘাতিকভাৱে ক্ষতিগ্ৰস্ত হৈছে ধন্যবাদ জ্ঞাপন কৰিছোঁ দৰ্শকসকল আছিলে এয়া এয়া আছিলে মিয়া পৰিষদৰ প্ৰাক্তন সভাপতি তথা যি নতুনকৈ এটা মিয়া পৰিষদৰ উদ্যোগত আৰু পোন্ধৰটা জাতীয় তেওঁলোকৰ সংগঠনৰ উদ্যোগত এটা নতুন ৰাজনৈতিক দল গঠন হৈছে তাৰ মুখ্য আবায়ক এন জি হাজৰিকা ডাঙৰে তেখেতে যথেষ্ট কেতবোৰ গুৰুত্বপূৰ্ণ কেতবোৰ বিস্ফোৰক কথা ইতিমধ্যে উল্লেখ কৰিছে এই কথাখিনি অনাগত দিনত তেখেতৰ কি স্থিতি হয় বা এই জাতীয় দল যি জাতীয় দল অসম গঠন কৰাই এই দলে কেনেধৰণৰ ভূমিকা গ্ৰহণ কৰে অনাগত দিনত সেয়া লক্ষণীয় হ'ব তেতিয়ালৈ চাই থাকিব নিউজ ন সুখ আনন্দ আৰু জীৱন উপভোগৰ অন্য এক নাম স্কাইলেণ্ড ৰিজৰ্ট তিনিচুকীয়া চহৰৰ পৰা কিছু দূৰৈৰ দুইজনৰ ডিব্ৰু নৈৰ পাৰত এই মনোৰম ৰিজৰ্ট য'ত আপুনি পৰিয়ালৰ সৈতে উপভোগ কৰিব পাৰিব ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ মনোৰম সৌন্দৰ্য সপ্তাহৰ প্ৰতিটো দিনতেই ইয়াত উপলব্ধ হ'ব মনোৰঞ্জনৰ সকলো সুবিধা ইয়াত আপুনি পাব হৰ্চ ৰাইডিং বানানা ৰাইডিং ৱাটাৰ ৰা পেৰা মটৰিং পেৰাচেইলিং আৰু অন্যান্য সুবিধা আছে হট এয়াৰ বেলুন গান চট চেগৱে স্কুটাৰ কিডস এটি ভি আর কিডস ট্রেম্পলিং ব্যবস্থা আপনিও আহ স্কাইলেডলে আর উদযাপন কর জীবন